নমস্কাৰ বন্ধুসকল, মই আজি আহিছোঁ গৰঙা শিৱ মন্দিৰ। এই মন্দিৰত আজি কি কি আছে মই আপোনালোকক দেখুৱাম। মই বহুত দিন ভিডিঅ' দিয়া নাছিলোঁ, আজি এইটো বহুত দিনৰ মই ভিডিঅ' আহিছে। আজি মই আপোনালোকক দেখুৱাম যে ইয়াৰ ভিতৰত কি কি আছে, বাহিৰত কি কি আছে, চব জেগা দেখুৱাম। চ' ভিডিঅ'টো লাষ্টলৈকে চাইছোঁ।